সকলোলৈকে সম্ভাষণ জনাই গোলাঘাট জিলা শিক্ষা প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ মই শ্ৰীধৰিত্ৰী খাৰঘৰীয়াই স্কুলীয়া পৰ্যায়ত সমাজ বিজ্ঞান শিক্ষণ তথা শিকনৰ গুৰুত্ব সম্পৰ্কে এক ব বক্তব্য ৰাখিছোঁ মই আশা ৰাখিছোঁ মোৰ এই বক্তব্যই যিসকল শিক্ষকে উচ্চ প্ৰাথমিক পৰ্যায়ত সমাজ বিজ্ঞানৰ পাঠ আদান প্ৰদান কৰে তেখেতসকলক সেই বিষয়টো শ্ৰেণীকোঠাত পাঠ পাঠ আদান প্ৰদান প্ৰদান কৰাৰ ক্ষেত্ৰত কিছু পৰিমাণে সহায় কৰিব আমি জানো যে সমাজ বিজ্ঞান বিষয়টোৱে সেইখিনি বিষয়ৰ জ্ঞান সামৰি লয় যাৰ সম্পৰ্ক মানুহ আৰু সমাজৰ লগত আছে আৰু সেইখন অধ্যয়ন ক্ষেত্ৰৰ কথা কয় য'ত মানুহ আৰু সমাজৰ বিষয়ে বৈজ্ঞানিক দৃষ্টিভংগীৰে আৰু পদ্ধতিগতভাৱে অধ্যয়ন কৰা হয় সমাজ বিজ্ঞান শিকন তথা শিক্ষণৰ মূল লক্ষ্যই হ'ল শিকাৰুক সমাজ সচেতন কৰাৰ লগতে গঠনমূলক সামাজিক কাম কাজত জড়িত কৰা আৰু সুস্থ সামাজিক সম্বন্ধবোৰৰ বিকাশৰ সামৰ্থ্যতা অৰ্জনৰ যোগেদি সমাজ তথা দেশৰ বাবে এজন যোগ্য নাগৰিক হিচাপে গঢ়ি তোলা সমাজ বিজ্ঞান শিকন শিক্ষণ সদায় এক বিশেষ সময়ত আৰু বিশেষ স্থানত মানুহৰ বিষয়ে মানুহৰ লগত মানুহৰ আৰু মানুহৰ লগত পৰিৱেশৰ সম্পৰ্কৰ অধ্যয়নতেই কেন্দ্ৰীভূত হৈ থাকে নিম্ন প্ৰাথমিক স্তৰত পৰিৱেশ অধ্যয়নৰ অন্তৰ্গত সমাজ অধ্যয়নৰ শিকনৰ ওপৰতহে বিশেষ গুৰুত্ব দিয়া হয় যাৰ বিষয়বস্তুসমূহ ইতিহাস ভূগোল অৰ্থনীতি পৌৰ বিজ্ঞান আদি সমাজ বিজ্ঞানৰ বিভিন্ন অধ্যয়ন ক্ষেত্ৰৰ পৰা আনি সেইবিলাকক সমন্বিতভাৱে ছাত্ৰ ছাত্ৰীৰ ব্যৱহাৰিক জীৱনৰ সমস্যা আৰু সেইবোৰৰ সমাধানৰ উপায়ৰ জ্ঞান দিবৰ উদ্দেশ্যেহে ব্যৱহাৰ কৰা হয় উচ্চ প্ৰাথমিক পৰ্যায়ৰ পৰাহে ছাত্ৰ ছাত্ৰীক স্বতন্ত্ৰৰীয়ভাৱে সমাজ বিজ্ঞানৰ বিভিন্ন অধ্যয়ন ক্ষেত্ৰৰ লগত পৰিচয় ঘটোৱা হয় বা সেইবোৰৰ বিষয়ে জ্ঞান দিয়া হয় আমাৰ দেশত উচ্চ প্ৰাথমিক পৰ্যায়ৰ বাবে সমাজ বিজ্ঞানৰ কেৱল চাৰিখন অধ্যয়ন ক্ষেত্ৰকে নিৰ্বাচন কৰি লোৱা হৈছে আৰু সেইকেইখন হ'ল ভূগোল ইতিহাস অৰ্থনীতি বিজ্ঞান আৰু ৰাজনীতি বিজ্ঞান এই কথাটো আমি সকলোৱে জানো মনোবিজ্ঞান সমাজনীতি নৃত্যত্ববিজ্ঞান আদিৰ দৰে আন বহু সমাজ বিজ্ঞানৰ অধ্যয়ন ক্ষেত্ৰ আছে সেইখিনি অধ্যয়ন ক্ষেত্ৰত উচ্চ পৰ্যায়ৰ অধ্যয়নৰ বাবে থোৱা হৈছে কাৰণ প্ৰাথমিক পৰ্যায়তে অধিক অধ্যয়ন ক্ষেত্ৰৰ লগত ছাত্ৰ ছাত্ৰীসকলক জড়িত কৰালে চাপৰ সৃষ্টি কৰাৰ সম্ভাৱনা থাকে আৰু সেইকাৰণে সমাজ বিজ্ঞানৰ অন্তৰ্গত সকলোবোৰ অধ্যয়ন ক্ষেত্ৰত বিদ্যালয়ৰ পৰ্যায়ৰ পাঠ্যক্ৰমে বাছি লোৱা নাই আৰু ইয়াত যুক্তিও আছে যদিও সমাজ বিজ্ঞানৰ প্ৰতিখন অধ্যয়ন ক্ষেত্ৰৰে প্ৰতিখন অধ্যয়ন ক্ষেত্ৰ বুলি কওঁতে আমি ভূগোল ইতিহাস অৰ্থ বিজ্ঞান ৰাজনীতি বিজ্ঞান যিকেইখন আমি উচ্চ প্ৰাথমিক পৰ্যায়ৰ কাৰণে আমি বাছি লৈছোঁ সেই প্ৰতিখন অধ্যয়ন ক্ষেত্ৰৰে বিষয়গতভাৱে কিছুমান নিৰ্দেশাত্মক উদ্দেশ্য আছে যিবিলাকে বিষয়টোৰ সীমা নিৰ্ধাৰণ কৰে তথাপি সমাজ বিজ্ঞানৰ শিক্ষকসকলে সদায় এটা কথাত সতৰ্ক থাকিব লাগে যে ছাত্ৰ ছাত্ৰীসকলে যিকোনো তথ্য বা সমস্যা বুজি পোৱাৰ ক্ষেত্ৰত সমাজ বিজ্ঞানৰ যি সামগ্ৰিক উদ্দেশ্য আছে সেই উদ্দেশ্যক আওকাণ্ড কৰি এক শুদ্ধ বা প্ৰকৃত জ্ঞান গ্ৰহণ কৰিব পাৰে শিক্ষকে সমাজ বিজ্ঞান শিক্ষণৰ যোগেদি সদায় সামাজিকভাৱে সচেতন শিকাৰো তৈয়াৰ কৰি উলিওৱাতহে বিশেষ গুৰুত্ব দিব লাগে এইখিনিতে আমি মনত ৰখা উচিত যে সমাজ বিজ্ঞানৰ নিৰ্দিষ্ট অধ্যয়ন ক্ষেত্ৰজনৰ যিকেইখন অধ্যয়ন ক্ষেত্ৰ আছে সেইকেইখন অধ্যয়ন ক্ষেত্ৰৰ কেৱল পাঠ্যপুথিকেইখন অধ্যয়ন কৰিলেই কোনো শিকাৰুক সমাজ সচেতন ব্যক্তি হিচাপে আমি গঢ়ি তুলিব নোৱাৰোঁ বা শিকাৰুৱেও অকল পাঠ্যপুথিকেইখন অধ্যয়ন কৰি একোজন সমাজ সচেতন ব্যক্তি হিচাপে নিজে গঢ় লৈ উঠিব নোৱাৰিব কাৰণ পুথি অধ্যয়নৰ যোগেদি আমি পুথিত সন্নিৱিষ্ট তথ্যসমূহে আহৰণ কৰিব পাৰোঁ বা শিকাৰুৱে তথ্য আহৰণ কৰিব পাৰে কিন্তু সেই তথ্যসমূহৰ বিষয়বস্তুসমূহৰ ওপৰত যিখিনি বিচাৰ বা তুলনা বা ব্যাখ্যা বা বিশ্লেষণৰ যোগেদি আৰু লগতে তাত জড়িত থকা কৌশলসমূহৰ আয়ত্বকৰণৰ দ্বাৰাহে প্ৰকৃতাৰ্থতে এজন প্ৰকৃত নাগৰিক হ'ব পৰা যায় মন কৰিবলগীয়া কথা এইটো যে ছাত্ৰ ছাত্ৰীসকলে পুথিগত জ্ঞানেৰে সমৃদ্ধ হৈ পৰীক্ষাসমূহত যথেষ্ট নম্বৰ লাভ কৰে বহুতে পঁচানব্বৈ শতাংশতকৈও অধিক নম্বৰ লাভ কৰে কিন্তু এই সকলোবোৰ ছাত্ৰ ছাত্ৰী কিন্তু সামাজিকভাৱে সচেতন হৈ উঠা নাই বা কোনো গঠনমূলক সামাজিক কাম কাজতো জড়িত হৈ হোৱা নাই বা জড়িত হৈ প্ৰকৃত নাগৰিকৰ যিখিনি দায়িত্ব সেইখিনি পালন কৰা নাই তেতিয়াহ'লে আমি এনেদৰেই ভাবিম নেকি যে বিষয়সমূহৰ অধ্যয়নৰ প্ৰকৃত উদ্দেশ্য নজনাকৈয়ে তেওঁলোকে অধ্যয়ন সমাপ্ত কৰিলে নেকি এইটোত এটা ডাঙৰ প্ৰশ্ন আমাৰ মনলৈ প্ৰায় আহে কাৰণ আমাৰ এটা কথাত আমি সদায় দায়বদ্ধ যে সমাজ বিজ্ঞানৰ শিক্ষকসকলে সদায় সমাজৰ কাৰণে আমি কিছু সচেতন ব্যক্তি প্ৰস্তুত কৰি উলিয়াব লাগে আৰু সেই সমাজ বিজ্ঞানৰ মূল লক্ষ্যই হৈছে সেইটো ছাত্ৰ ছাত্ৰীয়ে পাঠ্যপুথিৰ যিখিনি সন্নিৱিষ্ট যিখিনি বিষয়বস্তু সেইখিনিৰ ওপৰত জ্ঞান লাভ কৰি পৰীক্ষাসমূহত কেৱল নম্বৰ পাই পাছ কৰিলেই নহ'ব তেওঁলোকে সামাজিকভাৱে সচেতন হোৱাৰ যি য'ত প্ৰয়োজন সেইখিনি তেওঁলোকে দেখুৱাব পাৰিব লাগিব তাৰ বাবে কিছু পৰিমাণে আমাৰো বাৰু দুখ আছে নেকি আমি তেওঁলোকক ঠিকমতে আগবঢ়াই নিব পাৰিছোঁ নে নাই কাৰণ বৰ্তমান সময়ত আমি মন কৰোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকল বিশেষভাৱে ব্যক্তিকেন্দ্ৰিক বা তেওঁলোকে নিজক লৈয়ে বা আত্মকেন্দ্ৰিক বুলি ক'ব খুজিছোঁ বা নিজক লৈয়ে বিশেষভাৱে ব্যস্ত থাকে আমি যদি সমাজ বিজ্ঞানৰ যোগেদি সমাজ সচেতন ব্যক্তিয়েই তৈয়াৰ কৰাৰ কাৰণে চেষ্টা কৰিছোঁ তেতিয়াহ'লে আমি ছাত্ৰ ছাত্ৰীসকলক যি ধৰণৰ প্ৰয়োজন তেনেকৈ ডাঙৰ কৰিব পৰা নাই নেকি বা উলিয়াব পৰা নাই নেকি ঊনৈছশ ছয়শী চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ মতে ৰাষ্ট্ৰীয় পাঠ্যক্ৰম ৰূপৰেখাই ৰাষ্ট্ৰীয় শিক্ষা ব্যৱস্থাৰ নক্সা এইদৰে তৈয়াৰ কৰিছিল যাতে ভাৰতীয় সংবিধানে ৰাষ্ট্ৰীয় উন্নয়নৰ বাবে যি লক্ষ্য ঠিক কৰিছে তাত উপনীত হ'ব পাৰে ভাৰতীয় সংবিধানৰ লক্ষ্যই হ'ল ভাৰতবৰ্ষক এখন ধৰ্ম নিৰপেক্ষ বিভিন্ন ভাষা বিভিন্ন বৰ্ণ বিভিন্ন জাতিৰ লোকৰ বাবে গঢ়ি তোলা যাৰ ভেটি সামাজিক ন্যায় সমতা সাম্যভাৱ আদিৰ দৰে প্ৰমূল্যবোধে নিৰ্মাণ কৰিছে আৰু এইবিলাক প্ৰমূল্য যাতে দেশৰ শিক্ষা ব্যৱস্থাৰ যোগেদি ছাত্ৰ ছাত্ৰীসকললৈ যাব যায় বা ছাত্ৰ ছাত্ৰীসকললৈ যাতে নিগৰিবলৈ ধৰে আমি তাৰ সদায় চেষ্টা চলোৱা উচিত বা আমাৰ শিক্ষা ব্যৱস্থাৰ সেইটোৱেই মূল লক্ষ্য ভাৰতীয় শিক্ষা ব্যৱস্থাই আজিৰ ছাত্ৰ ছাত্ৰীক কালিলৈ ভাৰতীয় নাগৰিক হিচাপে গঢ়ি তুলিব লাগিব যিসকলে জীৱনৰ যিকোনো প্ৰত্যাহ্বানক গভীৰ আত্মবিশ্বাসেৰে সন্মুখীন হৈ সমস্যা সমাধান কৰিব পৰা হ'ব আৰু সেইটোৱেই আমাৰ দেশৰ শৈক্ষিক পৰিকল্পনাৰ গুৰুত্বপূৰ্ণ লক্ষ্য হ'ব শৈক্ষিক পৰিকল্পনাকাৰীসকলেও সেইদৰেই ভাৰতীয় শিক্ষা ব্যৱস্থাৰ বিভিন্ন পৰ্যায়ৰ বাবে শৈক্ষিক পাঠ্যক্ৰমৰ নক্সা প্ৰস্তুত কৰে যাতে ছাত্ৰসকলে প্ৰয়োজনীয় জ্ঞান আৰু কৌশলেৰে পৰিপুষ্ট হৈ উঠে আৰু প্ৰত্যেকেই নিজৰ সামৰ্থ অনুযায়ী প্ৰত্যাশিত দিশত আগবাঢ়ি যাব পাৰে গতিকে ভাৰতীয় শিক্ষা ব্যৱস্থাৰ লক্ষ্যৰ দৃষ্টিকোণৰ পৰা চালে বিদ্যালয় পৰ্যায়ত সমাজ বিজ্ঞানৰ যথেষ্ট গুৰুত্ব পৰিলক্ষিত হয় কাৰণ বিদ্যালয় পৰ্যায়ৰ সকলো বিষয়ৰ মাজত সমাজ বিজ্ঞানে শিকাৰুসকলৰ মনত এক গভীৰ মানৱীয় প্ৰমূল্যৰ ভাৱ জগাই তোলাৰ দায়িত্ব বহন কৰে আৰু ছাত্ৰসকলে তেওঁলোকে বাস কৰা সমাজ আৰু পৃথিৱীখনক ভালদৰে বুজি পোৱাৰ সামৰ্থতা প্ৰদান কৰে গতিকে আমি অনুভৱ কৰিছোঁ যে সমাজ বিজ্ঞানৰ গুৰুত্ব কিমান এতিয়া সমাজ বিজ্ঞানৰ অৰ্থনে এজন অধ্যয়নে এজন ছাত্ৰক এনে জ্ঞানৰ কৌশল প্ৰদান কৰিব যিবোৰে তেওঁলোকক সমাজৰ এজন দায়িত্বশীল ব্যক্তি হিচাপে গঢ়ি তোলাত সহায় কৰিব আৰু যি প্ৰয়োজনত বিভিন্ন সমস্যা সমাধানৰ যোগেদি সমাজৰ কল্যাণ সাধন কৰিব আমি সকলোৱে শিক্ষক হিচাপে সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে প্ৰতিখন অধ্যয়নৰ ক্ষেত্ৰৰে ইতিহাসৰ ভূগোলৰ ৰাজনীতি বিজ্ঞানৰ আৰু অৰ্থনীতি বিজ্ঞানৰ যিখিনি বিষয়গত উদ্দেশ্য সেই কথাখিনি আমি জানো সেই সেই কথাখিনিৰ ওপৰত আমি আকৌ আলোকপাত নকৰোঁ কাৰণ আমি সেইখিনি কথা আমি ইতিমধ্যে অনুভৱ কৰিছোঁ কিন্তু আমি বাস্তৱ ক্ষেত্ৰত সেইখিনি আমি কিমান প্ৰয়োগ কৰিছোঁ প্ৰয়োগ কৰিছোঁ সেইখিনিতে আমাৰ প্ৰশ্ন বাস্তৱ ক্ষেত্ৰত আমি কিমান সফলছোঁ তাৰ ওপৰত বহু প্ৰশ্ন উত্থাপন হয় বহু ছাত্ৰই পৰীক্ষাসমূহত সমাজ বিজ্ঞান বিষয়ত বহু শতাংশ নম্বৰ লাভ কৰাৰ পাছতো সমাজ বৈ বিজ্ঞান অধ্যয়নৰ যিটো মূল লক্ষ্য সেই লক্ষ্যত কিন্তু উপনীত হ'ব পৰা নাই অৰ্থাৎ তেওঁলোক এটা সুস্থ সামাজিক জীৱনৰ বাবে সাজু হৈ কিমান সাজু হৈছে সেইটো প্ৰশ্ন আমাৰ মনত উত্থাপন হয় কাৰণ তেওঁলোকে গঠনমূলক সামাজিক কাম কাজত জড়িত হৈ সমাজখনক আগুৱাই লৈ যোৱাত সহায় কৰিব পৰা নাই মই সকলোখিনি ছাত্ৰ ছাত্ৰীৰ কথা কোৱা নাই কিন্তু সৰহসকল সংখ্যক ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰতে এই কথাটো পৰিলক্ষিত হোৱা আমি দেখিছোঁ আমি শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন বিষয়ৰ পাঠবোৰ পঢ়োৱাত গুৰুত্ব দি থাকোঁ আনুষ্ঠানিক শিক্ষাৰ প্ৰতি পৰ্যায়ৰ কেৰিকুলামত প্ৰতি বিষয়েৰে অধ্যয়ন কৰাৰ উদ্দেশ্যসমূহ সুন্দৰকৈ দিয়া থাকে আৰু সেই কথাটো আমি সকলোৱে জানো গতিকে শিকাৰুৱে শিকনৰ ক্ষেত্ৰত আৰু শিক্ষকে শিক্ষণৰ ক্ষেত্ৰত বিষয়ৰ উদ্দেশ্যসমূহত গুৰুত্ব দি শিকন শিক্ষণ প্ৰক্ৰিয়া চলাই লৈ যাবই লাগিব শিক্ষাৰ মূল লক্ষ্যত উপনীত হ'বলৈ হ'লে শিকাৰোৱে কেৱল বিষয়গত জ্ঞানীৰ আয়ত্ব কৰিলেই নহ'ব প্ৰতি বিষয়ৰ লগত জড়িত হৈ থকা কৌশলবোৰত কৌশলী হ'ব লাগিব এইখিনিতে আমি সমাজ বিজ্ঞানৰ লগত জড়িত কেইটামান কৌশলৰ কথা আমি মনত পেলাওঁ সেইকেইটা এনে এনেধৰণৰ যেনেকৈ পৰ্যবেক্ষণ আৰু তথ্য সংগ্ৰহ কৰিব পৰা সংগৃহীত তথ্যৰ শ্ৰেণীবিভাজন কৰিব পৰা তুলনা কৰিব পৰা সূক্ষ্মভাৱে বিশ্লেষণ কৰিব পৰা সমস্যা সমাধান কৰিব পৰা পূৰ্বানুমান কৰিব পৰা সাধাৰণীকৰণ কৰিব পৰা সিদ্ধান্ত গ্ৰহণ কৰিব পৰা সামাজিক বাস্তৱিকতাৰ অনুসন্ধান কৰিব পৰা ইত্যাবোৰ ইত্যাদিবোৰ কৌশল সমাজ বিজ্ঞান শিক্ষণ তথা শিকনৰ লগত জড়িত হৈ থাকে গতিকে এনেবোৰ কৌশলত কৌশলী হৈ উঠিলেহে শিকাৰুৱে নিজৰ শিকনৰ দায়িত্ব ল'ব পাৰিব আনুষ্ঠানিক শিক্ষাৰ বিদ্যালয়ৰ পাঠ্যক্ৰমেও শিক্ষণতকৈ শিকনতহে কিন্তু গুৰুত্ব দিয়াৰ পোষকতা কৰিছে আৰু বৰ্তমান সময়ৰ প্ৰেক্ষাপটত আমি এই কথা সকলোৱে অনুভৱ কৰিছোঁ যে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক নিজৰ ওপৰত বিশ্বাস ৰাখি বা নিজৰ শিকনৰ দায়িত্ব নিজে ল'ব পৰাকৈ তৈয়াৰ কৰিব লাগে আমি ইণ্ডিভিজুৱেল লাৰ্ণাৰ বা ইণ্ডি ইণ্ডিপেণ্ডেণ্ট লাৰ্ণাৰ স্বাধীন শিকাৰো তৈয়াৰ কৰাতহে বিশেষভাৱে গুৰুত্ব দিব লাগে কাৰণ বৰ্তমানৰ সময়তে আমাৰ আনুষ্ঠানিক শিক্ষাৰ ব্যৱস্থাবোৰ প্ৰায় সম্পূৰ্ণৰূপে অচল হৈ আছে যদিও আমি অনলাইন ব্যৱস্থাৰ যোগেদি ছাত্ৰ ছাত্ৰীৰ লগত যোগাযোগ ৰাখিছোঁ তথাপিও আমি সকলোৱে এইটো কথা অনুভৱ কৰিছোঁ যে আমি সকলোখিনি ছাত্ৰ ছাত্ৰীক সামৰিব পৰা নাই বা সামৰিব পাৰিছোঁ যদিও আমি মুখামুখি শ্ৰেণীকোঠাৰ পাঠদানত যি সফলতা লাভ কৰোঁ তাতকৈ কিন্তু তুলনামূলকভাৱে আমি এক এনে এনেধৰণৰ ব্যৱস্থাৰ পাঠদানত সিমান সফল হ'ব পৰা নাই আৰু সেইটো আমি উপলব্ধিও কৰিছোঁ কিন্তু যিহেতু কোনো উপায় নাই আমি বিকল্প হিচাপে সেই ব্যৱস্থা লৈছোঁ কিন্তু বিকল্প ব্যৱস্থা আমি লৈছোঁ যদিও আমি যদি ছাত্ৰ ছাত্ৰীসকলক স্বাধীন শিকাৰো কৰি তুলিব পাৰোঁ যি নিজৰ শিকনৰ দায়িত্ব নিজে ল'ব পাৰিব তেতিয়া কিন্তু তেওঁলোকে নি যিকোনো পৰিস্থিতিতেই নিজৰ শিকন চলাই লৈ যাব পাৰিব গতিকে শিকাৰুসকল আৰু এটা কথা আমি বুজি উঠিছোঁ যে কৌশলী শিকাৰু হ'লেহে নিজৰ শিকনৰ দায়িত্ব ল'ব পাৰিব সেইকাৰণে আমি ছাত্ৰ ছাত্ৰী কাৰণ আমি এটা কথা জানো তেওঁলোকে তথ্যসমূহ পাঠ্যপুথিবোৰৰ পৰা বা সহযোগী যিকোনো কিতাপৰ পৰা বা কোনো আলোচনীৰ পৰা বা কোনো বাতৰি কাকতৰ পৰা বা আজিকালি গুগুল উইকিপেডিয়াৰ নিচিনা এনেকুৱা ব্যৱস্থাবিলাক আছে সেইবিলাকৰ পৰা তেওঁলোকে তথ্য পাব কিন্তু সেই তথ্যবোৰ আহৰণ কৰি কেনেকৈ যুক্তিপূৰ্ণভাৱে চিন্তা কৰিব লাগে কেনেকৈ সমস্যা সমাধান কৰিব লাগে কেনেকৈ বাস্তৱৰ অন্বেষণ কৰিব লাগে কেনেকৈ তুলনা কৰিব লাগে ইত্যাদি ধৰণৰ কৌশলবোৰ যদি তেওঁলোকে আয়ত্ব কৰিব পাৰে তেতিয়াহে তেওঁলোকে তেওঁলোকে আহৰণ কৰা তথ্যসমূহক সহজে আয়ত্ব কৰিব পাৰিব আৰু আমি যি উদ্দেশ্যৰে সমাজ বিজ্ঞানৰ শিক্ষা তেওঁলোকক দিছোঁ সেই উদ্দেশ্যত আমি উপনীত হ'ব পাৰিম শিকাৰুক এনে বিভিন্ন কৌশলত কৌশলী তোলাৰ দায়িত্ব শিক্ষকসকলৰ পাঠ্যবুদ্ধিসমূহে বিষয়বস্তুৰ সম্পৰ্কে তথ্যৰ যোগান ধৰিব আৰু শিক্ষকসকলে শিকাৰুক কৌশলী শিকাৰো হোৱাত সহায় কৰিব কৌশলী শিকাৰোৱে স্ব শিকন জুৰিয়া শিকন সহযোগী শিকন সমনীয়া শিকন দলীয় শিকনৰ যোগেদি বিষয়বস্তুসমূহ আয়ত্ব কৰিব আমি এনেধৰণৰ শিকনৰ লগত কথা আমি জানো আৰু আমি শ্ৰেণীকোঠাত এনেকুৱা ধৰণৰ শিকন ব্যৱস্থাৰে ছাত্ৰ ছাত্ৰী শিকন হোৱাত আমি ব্যৱস্থা কৰোঁ কিন্তু এই ব্যৱস্থাসমূহৰ প্ৰয়োজনীয়তা বৰ্তমান সময়ত বিশেষভাৱে আমি অনুভৱ কৰিছোঁ শিক্ষকসকলে শিকাৰোক কৌশলসমূহত কৌশলী কৰি তুলিবলৈ তুলিবলৈ হ'লে পাঠ্যপুথিৰ আধাৰত ক্ৰিয়াকলাপ সজাই সেইবোৰক সেই ক্ৰিয়াকলাপসমূহত শিকাৰোক জড়িত কৰি শিকাৰ সুবিধা কৰি দিব লাগে এনে কৰিলে ছাত্ৰ ছাত্ৰীসকলৰ বিষয়বস্তুৰ ওপৰত ধাৰণা গঠন হোৱাৰ লগতে তেওঁলোক কৌশলসমূহতো কৌশলী হৈ উঠিব শিকাৰুৱে এনেধৰণৰ ক্ৰিয়াকলাপত জড়িত হোৱাৰ যিমানেই বেছি সুবিধা পাব সিমানেই কৌশলী হোৱাৰ সুবিধা পাব কাৰণ আমি জানো যিমানেই অভ্যাস কৰিব সিমানেই কৌশলত কৌশলী হয় আৰু এটা কথা আমি সকলোৱে জানো যে প্ৰেক্টিচ মেক্স এ পাৰ্চন পাৰফেক্ট যিমানেই অভ্যাস কৰিব সিমানেই তেওঁলোক পাৰফেকশ্যনলৈ গৈ থাকিব শিক্ষকৰ বাবে কামটো কিন্তু প্ৰত্যাহ্বানমূলক কাৰণ ক্ৰিয়াকলাপ সজাওঁতে বা তৈয়াৰ কৰোঁতে বিষয়ৰ উদ্দেশ্য শিকাৰুৰ সামৰ্থতা বয়স পৰিস্থিতি কৌশলসমূহৰ ভিতৰত লুকাই থকা যিখিনি উপকৌশল সেই সকলোবোৰ কথা চিন্তা কৰি ল'ব লাগিব তথাপিও আমি শিক্ষকসকলে তেওঁলোকক এনেদৰে সহায় কৰিবই লাগিব কাৰণ শিকাৰুৱে নিজে কৰি কৰি শিকিলেহে শিকন স্থায়ী হ'ব শিকনৰ দায়িত্ব তেওঁলোকে নিজেই ল'ব লাগিব শিক্ষকে শিকাৰুক ক্ৰিয়াকলাপত জড়িত কৰি কামটো কেনেকৈ কৰিব তাৰ স্পষ্ট নিৰ্দেশনা দিব বা শিকন সমলবোৰৰ যোগান ধৰিব শিকন সমল বুলি কওঁতে আমি পাঠ্যপুথি হ'ব পাৰে সহায়ক পুথি হ'ব পাৰে কোনোবা আলোচনী বাতৰি কাকত বা গুগল আদি উইকিপিডিয়া আদি ব্যৱস্থাবোৰৰ পৰা যোগান ধৰিব পৰা কিছু তথ্য হ'ব পাৰে সেই তথ্যসমূহ তেওঁ শিক্ষকজনে যোগান ধৰিব পাৰিব আৰু প্ৰয়োজনত সংকেত প্ৰদান কৰিব আৰু কেতিয়াবা প্ৰশ্ন উত্থাপনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ মনত চিন্তাৰ উদ্ৰেগ উদ্ৰেক যোগাব ক্ৰিয়াকলাপবোৰৰ যোগেদি শিকাৰুৱে ব্যাখ্যা কৰিব পৰা সামাজিক সমস্যাবোৰ সূক্ষ্মভাৱে বিশ্লেষণ কৰিব পৰা নিজৰ তথা পৰিয়ালৰ সৰু সৰু সমস্যাবোৰ সমাধান কৰিব পৰা সমাজত ঘটি থকা ঘটনা পৰিঘটনাবোৰ সম্পৰ্কে সচেতন হৈ সেইবোৰ নিজ সামৰ্থ্যতাৰে বিশ্লেষণ কৰিব পৰা সৰু সুৰা সিদ্ধান্ত ল'ব পৰা আদি কামবোৰত পাৰ্গত অথবা কৌশলী হৈ উঠিব আৰু এনে শিকাৰু তৈয়াৰ হ'লেহে আমি শিক্ষক তথা শিকাৰুসকল বিষয়টোৰ প্ৰকৃত লক্ষ্যত উপনীত হ'ব পাৰিম এইখিনিতে আমি কেইটামান পাঠৰ আধাৰত আমি কেনেকুৱা ধৰণৰ ক্ৰিয়াকলাপ তৈয়াৰ কৰিব পাৰোঁ তাৰ বিষয়ে অকণমান আমি আলোচনা কৰিব পাৰোঁ আমি সপ্তম শ্ৰেণীৰ যিখন সমাজ বিজ্ঞান আছে সেই সমাজ বিজ্ঞানত তিনি নম্বৰ যিটো লেচন আছে তাতে বতৰ আৰু জয় জলবায়ু বুলি এটা পাঠ আছে সেই পাঠটোত যদি আমি এটা অৰ্হতা লওঁ বা এটা শিকনীয় দিশ লওঁ যে বতৰ আৰু জলবায়ুৰ ধাৰণা লাভ কৰিব লাগে শিকাৰুৱে এতিয়া আমি ধাৰণা গঠনৰ কাৰণে আমি ক্ৰিয়াকলাপ যেনেকুৱা সজাম কিন্তু কৌশলায়ত্ব কাৰণৰ কাৰণে আমাৰ ক্ৰিয়াকলাপবোৰৰ অলপ পাৰ্থক্য থাকিব যেনেকৈ আমি বতৰৰ ধাৰণা দিবলৈ গৈ আছোঁ তেতিয়া আমি হয়তো ছাত্ৰ ছাত্ৰীসকলক দলত বহুৱাই তেওঁলোকক সেই বিশেষ দিনটোত বায়ুমণ্ডলৰ অৱস্থা কেনেকুৱা তেওঁলোকে দেখিছে সেই দিনটোত সেই বিষয়ে তেওঁলোকক আলোচনা কৰিবলৈ দিব পাৰোঁ এতিয়া বায়ুমণ্ডলৰ অৱস্থা কেনেকুৱা বুলি কওঁতে তেওঁলোকে যদি ধৰিব নোৱাৰে আমি হিণ্ড দিব পাৰিম এই ক্ষেত্ৰত যেনেকৈ সেই দিনটোত ৰ'দ দিছেনে নাই বা বৰষুণ দিছে যদি কেনেকুৱা ধৰণৰ বৰষুণ হৈছে বা বতাহ আছেনে নাই বতাহৰ গতিবেগ কেনেকুৱা ইত্যাদিবোৰ ঠিক তেনেকৈ আকৌ আগৰ দিনটোৰ কেনেকুৱা আছিল বতৰ দিনটোৰ অৱস্থা বায়ুমণ্ডলৰ অৱস্থা তেতিয়ালৈকে আমি বতৰ শব্দটো ব্যৱহাৰ কৰাই নে বা যোৱা এসপ্তাহত কেনেকুৱা আছিল বা এমাহত কেনেকুৱা আছিল ইত্যাদি ধৰণে তেওঁলোকক দলত আলোচনা কৰিব আৰু প্ৰতি আলোচনাৰ পৰা তেওঁলোকে যিখিনি প্ৰতিবেদন দিব সেই প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি আমি তেওঁলোকক এটা প্ৰশ্ন সুধিব পাৰিম যে এই যে আমি বতৰৰ অৱস্থাবোৰ পালোঁ সেই বা বায়ুমণ্ডলৰ অৱস্থাবোৰ পালোঁ গতিকে এটা তেওঁলোকৰ নিজৰ অঞ্চলৰ বায়ুমণ্ডলৰ অৱস্থাৰ কথা সুধিম আমি সেইকাৰণে আমি ক'ম যে সেই অঞ্চলটোৰ বায়ুমণ্ডলৰ যিটো এদিনৰ বা দুদিনৰ বা এসপ্তাহৰ বা এমাহৰ যিটো অৱস্থাক আমি কি বুলি ক'ম বাৰু তেতিয়া হয়তো কোনোবাই তেওঁলোকৰ নিজৰ পৰা বতৰটো বতৰ টাৰ্মটো বা সেই সেই শব্দটো তেওঁলোকে হয়তো ক'ব বা নহ'লে তেওঁলোকে যদি ক'ব নোৱাৰে তেওঁলোকে আপুনি বিভিন্ন সংকেতৰ যোগেদি আপুনি তেওঁলোকৰ পৰা বতৰৰ শব্দটো উলিয়াবলৈ চেষ্টা কৰিব আকৌ তেতিয়া নহ'লে আপুনি আকৌ তাকো এনেকৈও সুধিব পাৰে যে তেতিয়াহ'লে আমি বতৰৰ উপাদানবোৰ কি হ'ব পাৰে বাৰু আমি কেনেকৈ কি বুলি ক'ম আমি তেতিয়া তেওঁলোকে হয়তো ক'ব পাৰিব বা তেওঁলোকক আকৌ সুধিব পাৰে যে তেতিয়াহ'লে আমি যেতিয়া বতৰৰ উপাদানবোৰো গম পালোঁ বতৰ মানে কি গম পালোঁ তেতিয়াহ'লে আমি বতৰৰ সংজ্ঞা কেনেকৈ দিম তেওঁলোকেই দিব চ' এনেকৈ আমি ধাৰণা গঠনৰ কাৰণে আমি ছাত্ৰ ছাত্ৰীসকলক ক্ৰিয়াকলাপ দিব পাৰোঁ কিন্তু যেতিয়া আমি কৌশলায়ত্বকৰণৰ কাৰণে দিম তেওঁলোকৰ কৌশলবিলাক বিকাশ হ'ব লাগে সেই বিকাশৰ কাৰণে আমি এনেকুৱা দিব পাৰোঁ যেনেকৈ ঠিক তেনেদৰে আপুনি জলবায়ুৰ ওপৰত ধাৰণা গঠনৰ কাৰণেও তেনেকুৱা ধৰণৰ ক্ৰিয়াকলাপ আপুনি সজাই জলবায়ুৰ ধাৰণা দিব পাৰিব আৰু সেই ধাৰণা লোৱাৰ পাছত এতিয়া তেওঁলোকৰ কৌশল বিকাশৰ কাৰণে আমি এনেকুৱা ধৰণৰ কিছুমান কেয়াৰবিলাক দিব পাৰোঁ যাতে তেওঁলোকে দলত আলোচনা কৰিব পাৰে যে অসমৰ জলবায়ু বা তোমাৰ ৰাজ্যৰ জলবায়ুৱে তোমাৰ খাদ্যভাস পোছাক পৰিচয় আৰু তোমাৰ বাসস্থানৰ ওপৰত পেলোৱা এটা প্ৰভা মানে পেলোৱা প্ৰভাৱৰ ওপৰত তুমি এটা টকা তোমালোকে এটা টকা প্ৰস্তুত কৰা চ' যেতিয়া তেওঁলোকে টকাটো প্ৰস্তুত কৰিব তেওঁলোকে বিভিন্ন ধৰণে চিন্তা কৰিব কাৰণ তেওঁলোকে আপোনালোকে চিন্তা কৰিবলৈ কিছু সুবিধা দিছে বা তেওঁলোকে ব্যাখ্যাত সেইখিনি চিন্তা কৰাৰ পাছত তেওঁলোকে সেইখিনি বুজি পেলাই তেওঁলোকে টোকাটো প্ৰস্তুত কৰিব আৰু সেই টোকাটো যেতিয়া উপস্থাপন কৰিব তেওঁলোকে তেওঁলোকৰ নিজৰ যিকোনো এটা বস্তু আয়ত্ত কৰাৰ পাছত যিটো প্ৰকাশ কৰাৰ কৌশল সেই প্ৰকাশ কৰা কৌশলৰ তেওঁলোকৰ বিকাশ হ'ব ঠিক তেনেদৰে আমি আৰু এটা পাঠৰ কথা ক'ব পাৰোঁ যেনেকৈ আমাৰ চৌপাশৰ বজাৰ বুলি ওঠৰ নম্বৰ যিটো পাঠ আছে সেই তাত বজাৰৰ ধাৰণা যেনে বিভিন্ন প্ৰকাৰৰ বজাৰৰ ধাৰণা দিব লাগে আমি ভিডিঅ' অবজাৰ্ভেশ্যনৰ যোগেদি বা তেওঁলোকক ছবি পৰ্যবেক্ষণৰ যোগেদি বা তোমালোক তেওঁলোকে তেওঁলোকক ছাত্ৰ ছাত্ৰীসকলে আমি কেতিয়াবা লাইভ চিটুৱেশ্যনলৈ আমি লৈ গৈও আমি তেওঁলোকক অবজাৰ্ভ কৰিও বিভিন্ন বজাৰৰ ওপৰত ধাৰণা দিব পাৰোঁ তেনেকুৱা ধৰণৰ বিভিন্ন ক্ৰিয়াকলাপ আপোনালোকে কৰাই থাকে কৰাইছেও সেইকাৰণে বিষয়বস্তুৰ ধাৰণা কাৰণে তেওঁলোকে তেনেকুৱা ধৰণৰ ক্ৰিয়াকলাপ তেওঁলোকে কৰি থাকে বা তেনেকৈ তেওঁলোকে ধাৰণা গঠন কৰি থাকে এতিয়া কৌশল আয়ত্বকৰণৰ কাৰণে আমি তেওঁলোকক ওপৰত তেওঁলোকক এটা এনেকুৱা ধৰণৰ আমি কিছুমান ক্ৰিয়াকলাপ দিব পাৰোঁ যেনেকৈ সাপ্তাহিক বজাৰ আৰু দৈনিক বজাৰৰ মাজত এটা তুলনামূলক আলোচনা কৰা তেওঁলোকে কাৰণ তুলনা কৰিব পৰা যিটো কৌশল যিমানেই এই এনেকুৱা ধৰণৰ এক্টিভিটিবিলাক কৰিব সিমানেই তেওঁলোকে তুলনা কৰিব পৰা বা বা আন কিছু কৌশলৰ তেওঁলোকৰ বিকাশ হ'ব কাৰণ লগতে বা এনেকুৱাও দিব পাৰোঁ আমি আমাৰ জীৱনত আমাৰ দৈনন্দিন জীৱনত দৈনিক বজাৰৰ প্ৰভাৱ কেনেকুৱা তাৰ পজিটিভো হ'ব পাৰে নিগেটিভো হ'ব পাৰে সেই সেই যেতিয়া তেওঁলোকে পজিটিভ নিগেটিভ দুই ধৰণৰ প্ৰভাৱৰ কথা চিন্তা কৰিব তেতিয়া তেওঁলোকে তেওঁলোকৰ ক্ৰিটিকেল যিটো থিংকিং যুক্তিপূৰ্ণভাৱে চিন্তা কৰা সূক্ষ্মভাৱে চিন্তা কৰা ইত্যাদি ধৰণৰ কৌশলৰ তেওঁলোকৰ বিকাশ হ'ব আৰু বশ বিশেষকৈ এই সময়ত যেনেকৈ মহামাৰীৰ সময়ত যেতিয়া লকডাউন দিছে তেতিয়া বজাৰসমূহ বন্ধ হৈ যোৱাৰ কাৰণে তেওঁলোকৰ কেনেকুৱা ধৰণৰ অসুবিধা হৈছে বা এনেকুৱা ধৰ লকডাউনৰ প্ৰভাৱটো কি এনেকুৱা বিভিন্ন ধৰণৰ আপোনালোকে এক্টিভিটিবিলাক দিব পাৰে আৰু এনেকুৱা ধৰণৰ এক্টিভিটিবিলাকে কৌশল বিকাশত সহায় কৰে সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলক আমি কৌশল বিকাশত বিশেষভাৱে গুৰুত্ব দিব লাগে যিমানেই কৌশলৰ বিকাশ হ'ব সিমানেই তেওঁলোক ইণ্ডিপেণ্ডেণ্ট লাৰ্ণাৰ হ'ব কাৰণ বিশেষ বা আমাক পাঠ্যক্ৰমো বাৰে বাৰে কৈছে যে তেওঁলোকক মুখস্থবিদ্যা পৰিহাৰ কৰি বাস্তৱ জীৱনৰ পৰা লোৱা অভিজ্ঞতাৰ জৰিয়তে তেওঁলোকৰ শিকন হওক তেওঁলোকৰ স্ব শিকন হওক নিজেই শিকিব পৰা হওক ঠিক তেনেকৈ বিভিন্ন ধৰণৰ আপোনালোকে ডিবেট কৰিব পাৰে যেনেকৈ যে যিখিনি অনলাইন ব্য বজাৰ ব্যৱস্থাই মধ্যবিত্ত শ্ৰেণীৰ মানুহৰ অৰ্থনৈতিক অৱস্থাৰ ওপৰত নেতিবাচক প্ৰভাৱ পেলাইছে তেওঁলোকে তাৰ ওপৰত যুক্তিৰে চিন্তা কৰি সেই বাক্যশাৰী হয় সপক্ষে ক'ব বা বিপক্ষে ক'ব তেনেকুৱা ধৰণৰ ডিবেট বা তৰ্ক প্ৰযোগিতাৰ আপোনালোকে আয়োজন কৰিব পাৰে নিশ্চয় এইবোৰ কাম আপোনালোকে কৰি থাকে কিন্তু আটাইতকৈ ডাঙৰ কথা আমি জানিব লাগে যে আমি স্কিল ডেভেলপমেণ্টৰ কাৰণে কেনেকুৱা ধৰণৰ ক্ৰিয়াকলাপ কৰিম আৰু ধাৰণা গঠনৰ কাৰণে কৌশল বিকাশৰ কাৰণে আমি কেনেকুৱা ধৰণৰ ক্ৰিয়াকলাপ কৰিম আৰু ধাৰণা বিকাশৰ কাৰণে আমি ক্ৰিয়াকলাপ কেনেকুৱা কৰিম কাৰণ আমি এটা কথা অনুভৱ কৰিছোঁ যে সঁচাকৈ সমাজ বিজ্ঞানৰ যি মূল লক্ষ্য ছাত্ৰ ছাত্ৰীসকলৰ আমাৰ সমাজৰ কাৰণে একোজন সচেতন নাগৰিক হিচাপে আমি তৈয়াৰ কৰাব লাগে তৈয়াৰ কৰিব লাগে যিসকলে ভৱিষ্যতে সামাজিক গঠনমূলক সামাজিক কাম কাজত জড়িত হৈ সমাজখনক আগবঢ়াই লৈ যাব লাগিব সেইসকল শিকাৰু অকল পাঠ্যপুথিৰ পাঠখিনি অধ্যয়ন কৰি তাত থকা প্ৰশ্নৰ উত্তৰখিনি অকল কৰিব পাৰিলেই নহ'ব তেওঁলোকে বিভিন্ন কৌশলত কৌশলী হ'ব লাগিব যুক্তিৰে চিন্তা কৰিব পাৰিব লাগিব সময়ত সিদ্ধান্ত ল'ব পাৰিব লাগিব সমস্যাবোৰ সমাধান কৰিব পাৰিব লাগিব গতিকে আমি ইতিমধ্যে বুজি উঠি উঠিছোঁ যে যে সমাজ বিজ্ঞান শিক্ষণত ধাৰণা গঠনৰ লগতে যে কৌশল বিকাশৰ কিমান গুৰুত্ব আছে এই কথাটো আমি বুজি থৈছোঁ কাৰণ ৰাষ্ট্ৰীয় পাঠ্যক্ৰম ৰূপৰেখা দুহেজাৰ পাঁচৰ যিখিনি নিৰ্দেশাৱলী সমাজ বিজ্ঞান সম্পৰ্কে আছে তাৰ যিখিনি উদ্দেশ্য আছে তাৰে দুই এটা উদ্দেশ্য মই আপোনালোকৰ ওচৰত অৱগত কৰিব খুজিছোঁ যেনেকৈ শিকাৰুৰ সমস্যা সমাধানৰ সম সামৰ্থ্যতাৰ বিকাশ সাধন কৰোৱা যাতে যিকোনো সমস্যা যাতে তেওঁলোকে সমাধান কৰিব পাৰে শিকাৰুক সূক্ষ্মভাৱে চিন্তা কৰিবলৈ আৰু সামাজিক বাস্তৱিকতাৰ অন্বেষণ কৰিবলৈ সমৰ্থৱান কৰোৱা বা বিশ্লেষণাত্মক আৰু উদ্ভাৱনী কৌশলৰ বিকাশৰ বিকাশ সাধন কৰোৱা ইত্যাদিবিলাক বা সামাজিক প্ৰাণী হিচাপে সামূহিকভাৱে জীয়াই থকাৰ কৌশল আয়ত্ব কৰোৱা এই উদ্দেশ্যবিলাক আগত ৰাখিয়েই আমি আমাৰ বিষয়টোক আগবঢ়াই লৈ যাব লাগিব সেইকাৰণে আমি আমাৰ পাঠ্যপুথিসমূহৰ পাঠবিলাক বিশ্লেষণ কৰি সেই উদ্দেশ্যবিলাকত উপনীত হ'ব পৰাকৈ আমি ক্ৰিয়াকলাপবিলাক সজাই ছাত্ৰ ছাত্ৰীসকলক যদি আমি অভিজ্ঞতা দিওঁ আমি নিশ্চয় সমাজ বিজ্ঞানৰ প্ৰকৃত লক্ষ্যত উপনীত হ'ব পাৰিম মই আশা ৰাখিছোঁ এই মোৰ এই বক্তব্যই বা মোৰ এই যিখিনি আলোচনা আমি আগবঢ়ালোঁ সেইখিনি আপোনালোকক কিছু পৰিমাণে সহায় কৰিব আৰু যদি আমি প্ৰয়োজন অনুভৱ কৰোঁ তেতিয়াহ'লে নিশ্চয়কৈ আগলৈও আমি এনেকুৱা ধৰণৰ আলোচনা আমি চলাই থাকিম যিখিনি আলোচনাই আমাক আমাৰ ছাত্ৰ ছাত্ৰীসকলক এই বিশেষ দিশটোৰ অভিজ্ঞতা দিয়াত সহায় কৰিব ধন্যবাদ